Tini Gogoik loi uttal rajyor rajniti Shrestho dourot Gaurab Gogoi Okhil Gogoi ne Lurin Gogoi Himantor mote Tini Gogoi log holeo khyoti nohoy BJP-r Amar kiman Gogoi ase Topon Gogoi Bijit Gogoi Torongo Gogoi Amar Gogoi bilak to rajyor pra bhot di jika Gogoi ekhet hokol nijika Gogoi gotike etia dekha jokson ki hoy Gaurab Gogoi akoi election uthe kot Rupohi Dhingot হয় নহয় গটিকে গৌরব গগৈয়ে কোট ইলেকশন উঠাই রূপহী ঢিং গৌরব গগৈ ইলেকশন গগৈ জাগাত নুঠি আহমেদ হুসেন রহমানধে ইলেকশন উঠে আমার গগৈ বিলাক স্ট্রং গগৈ তপন গগৈ নিজর জাগাতে ইলেকশন উঠিছে নিজর জাগাতে জিকিছে হিমন্তৰ খুৰতে খুৰ বিজেপি কর্মীৰ তিনি গগৈতকৈ গুৰুত্ব বেছি মৰাণৰ বিধায়ক চক্ৰধৰ গগৈৰ এই দাবী ৰাজ্যিক বিজেপিৰ আহ্বায়ক সুভাষ দত্তৰ কালি ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া কইছে যে গৌরব গগৈ লরিন জ্যোতি গগৈ অখিল গগৈ এই তিনি গগৈর বিরুদ্ধে আমার চক্রধর গগৈ কাকি ডিব্রুগড়ত কংগ্রেস তথা নতুন রাজনৈতিক দলসমূহক কটাক্ষ করে সংবাদমেল সম্বোধন করেছিল বিধায়কদ্বয় প্রশান্ত ফুকন ঋতুপর্ণ বড়ুয়া আর রাজ্যিক বিজেপির আহ্বায়ক সুভাষ দত্তই সভাতেই তিনি গগৈক নিকৃষ্ট আখ্যা দি উৎকৃষ্ট স্থানত রখা হয়েছিল মরাণৰ বিধায়ক চক্রধর গগৈক নিজৰ সমষ্টিত রাইজৰ রোখত পৰিল রাইজে স্বেচ্ছাচাৰী শাসক আখ্যা দিলে বিধায়ক গৰাকীক ৰাজহুৱা সভাতে বিধায়কক ভৰ্ৎসনা নিজৰ দলৰ পৰা প্ৰশংসা লাভৰ কেইঘণ্টামান পিছতেই এনেদৰে ৰাইজৰ ৰোষত মৰাণৰ বিধায়ক গৰাকী বান বিধ্বস্ত লেজাই কলাখোৱা অঞ্চলত এখন বৃহৎ গাঁৱক বাদ দি মথাউৰি নিৰ্মাণ কৰা হৈছিল আৰু ৰাজহুৱা সভাত বিধায়ক গৰাকী আগুচি ধৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ৰাইজে ঊনৈছখন গাঁৱৰ ভিতৰত আমি এখন গাঁও বাদ পৰিছোঁ আমাৰ যদি আলি কিনাই দিয়ে তেতিয়া আমি এখন 120 ঘৰ মানুহ প্ৰায় বৰ জলমগ্ন হৈ থাকিব লাগিব এটা বৰ দুৰ্ভাগ্যজনক বিষয় এই নিৰ্মাণটো যেতিয়া বিভাগীয় কৰ্তৃপক্ষই বা এন ডি ডিপাৰ্টমেণ্ট জলসম্পদ বিভাগে যেতিয়া এইটো এষ্টিমেট বনাইছিল এষ্টিমেটটো যিহেতু তেওঁলোকে নিজৰ খিয়ালখুচি মতে বনালে ক্ষুব্ধ ৰাইজক সন্মান কৰিবলৈ মূল বিষয়ৰ পৰা এৰাই গৈ চালে বেৰে উন্নয়নৰ জয়গান গালে বিধায়কগৰাকীয়ে ৰাইজৰ সৈতে কাজিয়া কৰিবলৈ অহা নাই বুলিও ক'লে বিধায়কগৰাকীয়ে মই কাৰোৰ লগত কাজিয়া কৰিবৰ কাৰণে অহা নাই কাৰোবাৰ লগত উত্তপ্ত পৰিস্থিতিৰ লগত মই মোকাবিলা কৰিবৰ কাৰণে মই বল লৈ অহা নাই মই মাত্ৰ আপোনাৰ লগত নিজৰ ভাতৃভক্তি হিচাপে আপোনালোকৰ সমস্যাখিনিক নিৰাময় কৰিবৰ নিমিত্তে আমি ইয়াত সমবেত হৈছোঁ অৱশ্যে পিছত বিধায়কগৰাকীয়ে ৰাইজৰ প্ৰতিবাদৰ ওচৰত ক্ষমানি গাঁওখনৰ কাষেদি মথাউৰি নিৰ্মাণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিবলৈ বাধ্য হয় ডিব্ৰুগড়ৰ পৰা হোমেন ফুকনৰ ৰিপৰ্ট প্ৰাগ নিউজ